এই মাহৰ 21 তাৰিখে সন্ধ্যা আঠ গাঁৱত এটা ৰেইড কৰিছিলে এটা ভাড়া ঘৰত। ভৰলুমুখ থানাৰ পাৰ্টি গৈছিলে, এটা বিশেষ খবৰৰ ভিত্তিত তাত এটা ৰেইড কৰিছিলে যে তাত কিবা সন্দেহজনক ঘটনা হৈ আছে বুলি। তাত যোৱাৰ পিছত দেখা গ'ল যে তাত হাৱালা ট্ৰেঞ্জেকশ্যনৰ কিছু পইচা, আৰু যেতিয়া খবৰটো আহিলে অ'চি পিছত নিজৰ টীম লৈ গ'ল, তেওঁলোকে উৰ্ধতম কৰ্তৃপক্ষক জনালে, মোকো জনালে, আৰু লগে লগে আমি ইনকাম টেক্স ডিপাৰ্টমেণ্টক জনালোঁ যে তেওঁলোকে টীম ইমিডিয়েটলি পঠাব লাগে। ইনকাম টেক্স ডিপাৰ্টমেণ্টৰ বিষয়া কৰ্মচাৰী গৈ তেওঁলোকৰ প্ৰচিডিঅ'ৰ মতে চাৰ্চ কৰি যিখিনি টকা পালে কেছ ৰুপিজ, সেইটো হ'ল 1,70,00,000, মোটামুটি 1,69,00,000 কিমান হাজাৰ টকা। সেইখিনি ইনকাম টেক্সে নিজাববীয়াকৈ তদন্ত আৰম্ভ কৰিছে, ক'ৰ পইচা, কাৰ পইচা, কেনেকৈ তাত আহিছিলে। কিন্তু সেই ঘটনাটোৰ লগে লগে আমাৰ হাতত কিছু তথ্য আহিলে যে তাত আৰু বেছি পইচা আছিলে, কোনোবাই হয় পুলিচৰ বা তেনেকুৱা আৰু লগত থকা কোনোবা মানুহে প্ৰথমতে গৈ তাৰ পৰা কিছু টকা হৰলুকি কৰিছে। এই ঘটনাটোৰ তদন্ত আমি আগবঢ়াই নি আছিলোঁ। DCP ৱেষ্ট পদ্মনাভ বৰুৱাই খুব সক্ৰিয় হৈ তদন্তত আগবাঢ়িছিল, আৰু আজি ৰাতিপুৱা আমি হাজোৰ পৰা এজন পাব্লিক মানুহক যেতিয়া ডিটেইন কৰোঁ, তেওঁৰ ঘৰত 7,500,000 টকা পোৱা যায়, আৰু তেওঁৰ স্বীকাৰোক্তিৰ ভিত্তিত আমি বাকী কেইজনমান ব্যক্তিক আটক কৰিছোঁ। তাৰে এজন আমাৰ আৰক্ষী বিভাগৰ চাব ইন্সপেক্টৰ মোবাৰক আলী, তেওঁ ভৰলুমুখ থানাতে কৰ্মৰত আছিলে, তেওঁ প্ৰথম ৰেইড কৰোঁতে ভিতৰত সোমাইছিলে, আৰু লগত আৰু এগৰাকী ব্যক্তি যি সাংবাদিক বুলি নিজকে পৰিচয় দিয়ে, তৌফিক উদ্দিন, তেওঁ জালুকবাৰীত ঘৰ, আৰু এজন পাব্লিক ব্যক্তি, মই নাম পাহৰিছোঁ, চাৰিজন ব্যক্তিক বৰ্তমান আটক কৰিছোঁ। বৰ্তমানলৈকে তেওঁলোকৰ পৰা আমি 37,80,000 টকা কেছ ৰুপিজ জব্দ কৰিছোঁ। গতিকে তদন্ত আমাৰ জাৰি আছে, আৰু যদি ক'ৰবাত লুকুৱাই থৈছে তেতিয়াহ'লে পিছত উদ্ধাৰ হোৱাৰ পিছতহে আমি ভালদৰে ক'ব পাৰিম। কিন্তু এটা কথা যে এই চাৰিজন ব্যক্তি জড়িত আছিলে, যেতিয়া OCE নিজৰ টীম লৈ গৈ পায় তাৰ আগতেই তাৰ পৰা এটা মোটা অংকৰ টকা তেওঁলোকে হৰলুকি কৰিছিলে, আৰু তাৰ ভিতৰতে আমি 37,80,000 টকা বৰ্তমান উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ, আৰু এই চাৰিজন ব্যক্তি আমাৰ বৰ্তমান হেফাজতত আছে। সেই বৰ্তমান আমাৰ হেফাজতত এজন আছে, মোবাৰক আলী চাব ইন্সপেক্টৰ, আৰু যদি কোনোবা জড়িত আছে তেওঁলোককো আমি ৰেহাই নিদিম। মুখ্যমন্ত্ৰী ডাঙৰীয়া, আমাৰ আৰক্ষী সঞ্চালক প্ৰধান ডাঙৰীয়াই বাৰে বাৰে আৰক্ষী বিভাগৰ প্ৰতিজন কৰ্মচাৰী বিষয়াকে সকিয়নি দি আছে যে যদি কোনোবা আৰক্ষীয়ে কিছু যি নকৰিব লগা কাম কৰে, বেআইনী কাম কৰে, আৰক্ষীকো ৰেহাই দিয়া নহ'ব। মুখ্যমন্ত্ৰী ডাঙৰীয়া বা আৰক্ষী সঞ্চালক প্ৰধান ডাঙৰীয়াই সেই সকিয়নিকো ভয় নকৰি আমাৰ যিয়ে আৰক্ষী এই এই ধৰণৰ ঘটনাত জড়িত হয় আমি ৰেহাই নিদিম। আমি আইনগতভাৱে যি শাস্তিমূলক ব্যৱস্থা ল'ব লাগে আমি ল'ম সাংবাদিকগৰাকীৰ বিৰুদ্ধে। কিন্তু এইটো ঘটনাত তেওঁ সক্ৰিয়ভাৱে জড়িত, আৰু তেওঁৰ ঘৰৰ পৰা বৰ্তমান তেওঁ দেখুৱাই দিয়া মতে 4,00,000 টকা আমি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ।